ৰাতিপুৱা নাইন থাৰ্টিত নটা ত্ৰিছত আমাৰ কাজিৰঙা অৰ্টিক পাৰ্কলৈ গৈছিলে তেখেতৰ যোগাযোগ হৈছিলে আৰু আজি ৰাতিপুৱা তেখেতে আমাৰ লগত আলোচনাত বহাৰ প্ৰস্তাৱ দিছিলে আৰু সেই অনুসৰি আমি আজি ৰাতিপুৱা নাইন থাৰ্টিৰ পৰা ইলেভেন থাৰ্টিলৈকে অতি মনোযোগেৰে অতি সৌহাৰ্দপূৰ্ণভাৱে মই আৰু গৌৰৱ আমি দুয়োজনে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আৰু ৰাইজৰ দলৰ সভাপতিয়ে আমি দীঘলীয়া দুই ঘণ্টা জোৰা অতি সৌহাৰ্দ্যপূৰ্ণ আলোচনাৰ অংশগ্ৰহণ কৰিলো আলোচনাত বেচিকেলি বেলেগ বেলেগ কথা হৈছে কিন্তু বেচিকেলি আমি দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচনৰ এলায়েন্স সম্পৰ্কে বা বিৰোধী মিত্ৰতা সম্পৰ্কে আলোচনা কৰিছোঁ ইয়াৰ আগৰবাৰ আলোচনা কৰিবলৈ যাওঁতে দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ লগত আমাৰ ৰাছেল হুছেইন আৰু ভাস্কুটি শইকীয়াৰ যি আলোচনা হৈছিলে তাত যিটো জটিলতা আহিছিলে সেই জটিলতাক যথেষ্ট পৰিমাণে আঁতৰিছে যথেষ্ট সৌহাদ্যপূৰ্ণ আলোচনা আছিলে মই স্পষ্টকৈ গৌৰৱক কৈছোঁ যে দুহেজাৰ ছাব্বিছ চনত ৰাইজৰ দলে তোমাক অসমৰ মুখ্যমন্ত্ৰী হিচাপে চাব খোজোঁ স্পষ্টকৈ কৈছোঁ গৌৰৱ গগৈ দুহেজাৰ ছাব্বিছ চনত আমি ৰাইজৰ দলে মুখ্যমন্ত্ৰী হিচাপে চাব খোজোঁ স্পষ্টকৈ কৈছোঁ আৰু সেইকাৰণে মই স্পষ্টকৈ কৈছোঁ যে দুহেজাৰ ছাব্বিছ চনত আমি মৰণ প্ৰণ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈ ঐক্যবদ্ধভাৱে দুহেজাৰ ছাব্বিছত আমি সাম্প্ৰদায়িক আৰু ফেচিবা আদি বস্তুৰ মূল্য বৃদ্ধি কৰি অসমৰ জনগণক একদম বৰবাদ কৰি দিয়া আৰু ব্যৱসায় বাণিজ্য শেষ কৰি দিয়া বিজেপি চৰকাৰক আৰু হিমন্ত বিশ্ব শৰ্মাক আমি পৰাজিত কৰিব খোজো আৰু এই ক্ষেত্ৰত গৌৰৱ আৰু মোৰ একদম একমতত আমি উপনীত হৈছোঁ যে দুহেজাৰ ছাব্বিছত আমি বিজেপি চৰকাৰক পৰাভূত কৰিবৰ কাৰণে ঐক্যবদ্ধ হ'ম তাৰপাছত আমি আসন বুজাবুজিক লৈ আলোচনাত বহিলোঁ দেৱব্ৰ শইকীয়া ডাঙৰীয়াৰ দিনত আলোচনাত আসন বুজাবুজিক লৈ যি একেবাৰে মানে আপোনাৰ কি ক'ব এটা সংকটত আমি উপনীত হৈছিলোঁ আমি ভাবি লৈছিলোঁ যে আৰু কোনোপধ্যে এলায়েন্স নহ'ব আৰু সেইকাৰণে আমি জৰুৰী আজি কাৰ্যনিৰ্বাহক বৈঠক আয়োজন কৰিছিলোঁ গৌৰৱ গগৈৰ লগত আলোচনাৰ পাছত সেই যিটো অচলাৱস্থা সেই অচল অৱস্থাটো নাইকিয়া হৈছে এতিয়া মই মানে গৌৰৱ গগৈ মই মানে একদম বাহু মুকলি কৰি দিছো গৌৰৱ গগৈৰ কাৰণে বাহু আলিংগনৰ কাৰণে বাহু আমি ৰাইজৰ দলে মুকলি কৰি দিছো মাত্ৰ আৰু চাৰিটা খোজ দি দিলেই চাৰি ইঞ্চি আগলৈ আহিলেই আমাৰ ৰাইজৰ দলৰ লগত কংগ্ৰেছৰ মিত্ৰতা চূড়ান্ত হৈ যাব মাত্ৰ চাৰিটা খোজ বা চাৰিটা ইঞ্চি মাত্ৰ চাৰিটা খোজ যদি গৌৰৱে আগুৱাই দিব আমি মানে একদম আহিছোঁৱেই আৰু গৌৰৱো সেইডোখৰত আছে ময়ো এডোখৰত আছোঁ একদম মইতো আগবাঢ়ি আহিলোৱেই এতিয়া গৌৰৱে মাত্ৰ চাৰি খোজ আগবঢ়াই দি দিলে আমাৰ সেইদিনাৰ পৰাই আমি একেলগে কাম কৰিব পাৰোঁ চাৰি খোজ চাৰি চাৰি খোজ যদি তেওঁ আগবঢ়াই দিয়ে তেতিয়াহ'লে আৰু চাৰি খোজ আগবঢ়াই দিলে তেতিয়াহ'লে আমি একদম সম্পূৰ্ণৰূপে আমাৰ মাজত এলায়েঞ্চটো কমপ্লিট হৈ যাব সেইকাৰণে মই আপোনালোকক কওঁ যে আজিৰ আলোচনা অত্যন্ত সৌহাৰ্দপূৰ্ণ অতি বিস্তৃত অতি বন্ধুত্বপূৰ্ণ আৰু অতি মনোৰম আলোচনা আছিলে সঁচাকৈ গৌৰৱৰ লগত মই ইমান দীঘলীয়াকৈ কেতিয়াও কথা পতা নাছিলোঁ আজি গৌৰৱৰ লগত কথা পাতি বহুত সুখী হ'লোঁ মই ভাবি আছিলোঁ মানে গৌৰৱৰ ৰিজাৰ্ভ বুলি কিন্তু গৌৰৱে পূৰা সাৱলীল হা ধুনীয়া হা সাৱলীলভাৱে একদম মানে সকলো বিষয় আমি ডিটেইলছত আমি কথা পাতিছোঁ আৰু ডিটেইলছত কথা পতাৰ পাছত আমাৰ প্ৰায় বেছিভাগ বিষয় মীমাংসা হৈ গৈছে প্ৰায় বেছিভাগ বিষয় হা মই প্ৰস্তাৱ দিছিলো যে আমি এখন কি কয় কমন মিনিমাম প্ৰগ্ৰেম হ'ব লাগে সেইটো গৌৰৱে কৈছে যে নহ'লে প্ৰথমতে আমি সকলোৱে নিজৰ নিজৰ ইস্তাহাৰকেইখন উলিয়াই লওঁ তাৰপাছত দেখা যাব আৰু যদি কমন মিনিমাম প্ৰগ্ৰেম নহয়ো তেতিয়া হলেও আমি আমাৰ ইস্তাহাৰবিলাকৰ যিবিলাক বিষয় সেইবিলাক কেনেকে ৰূপায়ণ কৰিব পাৰি ৰূপায়ণ কমিটি এখন গঠন কৰি লওঁ এই বুলি কৈছে আৰু গৌৰৱে একদম স্পষ্ট ভাষাত কৈছে যে বিজেপিক পৰাভূত কৰিবৰ কাৰণে কংগ্ৰেছ সম্পূৰ্ণৰূপে এলায়েন্সৰ কাৰণে প্ৰস্তুত আৰু ময়ো মুকলিমূৰীয়াকে কৈছোঁ যে এলায়েন্সৰ কাৰণে আমি অধৈৰ্য হৈ গৈছোঁ সোনকালে কৰা গতিকে অতি সোনকালে মীমাংসা হৈ যাব গৌৰৱৰ লগত কথা পতাৰ পাছত আমাৰ এই এলায়েন্স সম্পৰ্কে যি চিটৰ বিস্তৃত বিস্তৃত কথা আলোচনা কৰি থকা দেৱব্ৰত শইকীয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়াই মোৰ লগত ফোনত দুই তিনিবাৰ আকৌ আলোচনাত বহিলে ফোনযোগে গতিকে সেইফালেও চিটেৰ ছিটৰ ডিটেইলছতো আমি কিছু পৰিমাণে এতিয়া আগবাঢ়ি গৈছোঁ গতিকে মই ক'লোৱেই মাত্ৰ চাৰিটা খোজ আগবঢ়াই আহিলেই আগবাঢ়ি আহিলেই গৌৰৱ আমাৰ দুয়োটাৰ মাজত হাগিংটো হৈ যাব আৰু সুৰা আমি ইজনে সিজনক আলিংগন কৰি একদম হিমন্ত বিশ্ব শৰ্মাৰ বুকুক কঁপাই দিব পাৰিম মানে মোটামুটি আজি মই